জোনমনি ৰাভাৰ নিচিনা এটা ঘটনাই সমগ্ৰ অসম জোকাৰি গৈছে আৰু আমি সকলোৱে একমুখে কৈ আছো যে জোনমনি ৰাভাৰ তদন্ত CBI হ'ব লাগে, CBI হ'ব লাগে, বা আমি সকলোৱে কৈ থাকোঁ যে এটাই ডিমাণ্ড কৰোঁ যে CBI তদন্ত হ'ব লাগে বা CBI। নমস্কাৰ সতীৰ্থ, মই বিতুপনে অসমী বিতুপনৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আৰু বাহিৰত একদম বৰষুণ, কি ক'ম, আৰু একদম পূৰা বতৰ ভালেই আছে বাৰু, মানে অনুকূল পৰিৱেশ হৈ আছে, ঠাণ্ডা হৈ আছে। আৰু মই ভাবিলোঁ এটা আপোনালোকক ব্লগ কৰোঁ আৰু ব্লগিঙৰ মাজেদিয়ে মই আপোনালোকৰ মাজলৈ আহিছোঁ। আমি সকলোৱে জানো যে জোনমনি ৰাভাৰ ঘটনাই সমগ্ৰ অসম জোকাৰি গৈছে আৰু জোনমনি ৰাভাৰ ঘটনা সঁচাকৈয়ে এটা দুখজনক ঘটনা, আৰু জোনমনি ৰাভাৰ নিচিনা এটা ঘটনাই সমগ্ৰ অসম জোকাৰি গৈছে আৰু আমি সকলোৱে একমুখে কৈ আছোঁ যে জোনমনি ৰাভাৰ তদন্ত CBI হ'ব লাগে, CBI হ'ব লাগে, বা আমি সকলোৱে কৈ থাকোঁ যে সমগ্ৰ সামাজিক মাধ্যমতে সকলোৱে উচ্চস্বৰে কৈ আছে যে জোনমনি ৰাভাৰ তদন্ত CBI দিব লাগে, CBI ইনভেষ্টিগেশ্যন হ'ব লাগে। আৰু এই CBI কি, আহকচোন আজিৰ ভিডিঅ'ৰ যোগেদি জানো। এতিয়া আমি সকলোৱে এটা ভাল পদক্ষেপ বুলি আমি একমুখে কৈছোঁ যে জোনমনি ৰাভাৰ তদন্ত CBI লৈছে বা তদন্ত CBI হাতত অৰ্পণ কৰিছে। চ' আমি সকলোৱে সুখী হৈছোঁ আৰু আশা কৰিছোঁ জোনমনি ৰাভাৰ তদন্ত ভালদৰে সমাপন হ'ব। আৰু এটা কথা, এই অপৰাধমূলক কামবোৰ যাতে আমাৰ ৰাজ্যত নহয় সেয়ে কামনা কৰিছোঁ, যাতে CBI TBI এইবোৰ আহিব নালাগে আমাৰ অসমলৈ, বা অসমখন এখন নিকা অসম হওক, সুন্দৰ অসম হওক, তাৰে কামনা কৰিছোঁ। CBI মানেনো কি আমি জানিবলৈ যাওঁতে CBI ফুল ফৰ্মটো জানিব লাগিব। CBI হৈছে চেণ্ট্ৰেল ব্যুৰ অফ ইনভেষ্টিগেশ্যন, যি নেকি অসমীয়াত কেন্দ্ৰীয় অনুসন্ধান সংস্থা। CBI শ্ৰমশীলতা, নিৰপেক্ষতা আৰু সততা এই বাণী লৈ পেলাই তেওঁলোকে কাম কৰে। আৰু CBI পোনপ্ৰথমে 1941 চনত প্ৰতিষ্ঠা লাভ কৰিছিলে আৰু ই এটা সৰ্বভাৰতীয় এটা ইনভেষ্টিগেশ্যন সংস্থা, যি নেকি ভাৰত চৰকাৰৰ প্ৰিমিয়াৰ ইনভেষ্টিগেশ্যন সংস্থা, এজেঞ্চি হয়। আৰু এই এজেঞ্চিয়ে বিশেষকৈ ভাৰতবৰ্ষৰ অপৰাধীসকলক কৰায়ত্ব বা ভাৰতবৰ্ষৰ সুৰক্ষাৰ ক্ষেত্ৰত বিশেষভাৱে তেওঁলোকে সুৰক্ষা প্ৰদান কৰে বা বিশেষভাৱে তেওঁলোকে নিৰীক্ষণ কৰি থাকে। আৰু এই CBI বিশেষকৈ এই যে জোনমনি ৰাভাৰ দৰে বিশেষকৈ সমগ্ৰ দেশ বা সমগ্ৰ ৰাজ্য কঁপাই যোৱা এটা ঘটনা, তেনেকুৱা ধৰণৰ ঘটনা তেওঁলোকে হাতত লয়। অৰ্থনৈতিক অপৰাধমূলক ঘটনা যিবোৰ হয় তেওঁ সেই অপৰাধৰ ইনভেষ্টিগেশ্যন কৰে, আৰু কিছুমান ৰাজনৈতিক ব্যক্তিয়ে বহুত ডাঙৰ ডাঙৰ অপৰাধ কৰে তেওঁলোকৰ ইনভেষ্টিগেশ্যন কৰে, বা বিভিন্ন ধৰণৰ আঁচনিৰ ডাঙৰ ডাঙৰ মানে ঘোটলা হয় আৰু সেই ঘোটলাবোৰ হাতত লয়। আৰু বিশেষকৈ বিভিন্ন ধৰণৰ ভাৰতবৰ্ষত যি অপৰাধমূলক কাৰ্য হৈ থাকে সেই অপৰাধমূলক কাৰ্যৰ যি তদন্ত এই CBI হাতত অৰ্পণ কৰে। আৰু ই ভাৰতৰ সঁচাকৈয়ে ক'বলৈ গ'লে এক উচ্চ পৰ্যায়ৰ তদন্ত হয়, যি তদন্তই আমাৰ সমগ্ৰ ৰাজ্য বা সমগ্ৰ ভাৰতবৰ্ষৰ লোকে CBI বিশ্বাস কৰে আৰু CBI এটা উচিত তদন্ত হিচাপে তেওঁলোকে আমাৰ জনসাধাৰণক প্ৰতিবেদন দাখিল কৰে বা অপৰাধীসকলক তেওঁলোকে কৰায়ত্ব কৰিবলৈ বিভিন্ন ধৰণে তেওঁলোকে কৌশল মানে অৱলম্বন কৰে। আৰু এই CBI হৈছে চেণ্ট্ৰেল ব্যুৰ অফ ইনভেষ্টিগেশ্যন, যি নেকি ভাৰতবৰ্ষৰ ইতিহাসত CBIৰ সুনাম আছে। আৰু আমি ক্ৰাইম পেটেল চাইয়ে থাকোঁ, ক্ৰাইম পেটেলৰ CBIৰ বিভিন্ন ধৰণৰ কৌশলবোৰ আমি দেখিয়ে থাকোঁ, হয়তো আপোনালোকেও চায়। চ' ময়ো ভাবিলোঁ CBIনো কি, অকণমান আংশিকভাৱে জানো। আৰু এইটো কথা আমি সকলোৱে জানো যে CBIৰ তদন্ত হ'লে এটা উচিত সিদ্ধান্ত বা উচিত ৰিজাল্ট পাব ৰাইজে, আৰু এই ৰিজাল্টবোৰে আমাৰ কাৰণে অপৰাধমূলক কামৰ পৰা অকণমান পৰিত্ৰাণ পাবৰ কাৰণে আমাক সাহস দিব, নহয় জানো। যিকোনো এটা সংস্থাৰ বা যিকোনো এখন কমিটিৰ যিকোনো এটা ডাঙৰ অনুষ্ঠানৰ মেইন বিষয়ববীয়া থাকে, তেনেকৈ CBIৰ সঞ্চালক প্ৰধানো থাকে। আৰু CBIৰ মুখ্য কাৰ্যালয় হৈছে নতুন দিল্লীৰ জৱাহৰলাল নেহৰু ষ্টেডিয়াম, আৰু তাতে ভাৰতবৰ্ষৰ CBIৰ মুখ্য কাৰ্যালয় আছে। আৰু সেইকৈ কমেণ্টত আপোনালোকে জনাবচোন যে CBIৰ বৰ্তমান সঞ্চালক প্ৰধানজনৰ নাম কি, আৰু আপোনালোকে কমেণ্টত জনালে মই সুখী হ'ম আৰু মই এনেকুৱা ধৰণে ভিডিঅ' বনাবলৈ সাহস পাম। আপোনালোকৰ সাহসে মোক ভিডিঅ' বনাবলৈ আৰু চেষ্টা কৰিব, মানে মোক সাহস দিব, মনৰ পৰা সাহস দিব, আৰু আপোনালোকৰ সাহসে মই আগুৱাই যাবলৈ চেষ্টা কৰিম। থেংক ইউ।